How to double your sale. আপোনাৰ নিজৰ বিজনেছৰ সেল কেনেকৈ ডাবল কৰিব আজি আমি ডিসকাস কৰিম তিনটা ষ্ট্ৰেটেজিৰ বিষয়ে যাৰ দ্বাৰা আপুনি নিজৰ বিজনেছৰ সেল ইনক্ৰিজ কৰিব পাৰিব নিজৰ বিজনেছটো গ্ৰো কৰিব পাৰিব অনলাইন ইন্টাৰনেটৰ ইউজ কৰি পেলাই প্ৰথমটো ষ্ট্ৰেটেজি হ'ল হেতু হৈছে ইউজিং সেলছ ভিডিঅ'বোৰ হৈছে আপোনাৰ লাইক শেয়াৰ কমেন্টৰ কাৰণে আমি নবনাও হেবু হৈছে মেইন পাৰপাস হৈছে কনভাৰ্জন অৰ্থাৎ লিড জেনাৰেশন হ'ব পাৰে অথবা সেল ইনক্ৰিজ কৰিব কাৰণে হ'ব পাৰে এই সেলছ ভিডিঅ'বোৰত আমাৰ যোনবোৰ প্ৰসপেক্ট আছে প্ৰসপেক্টৰ বাৰ্নিং ডিজায়াৰ অথবা তেওঁলোকৰ প্ৰবলেমটো কেনেকৈ আমাৰ প্ৰডাক্টে কেনেকৈ সলভ কৰিব আমাৰ প্ৰডাক্ট নহ'ব সাৰ্ভিসে কেনেকৈ সলভ কৰিব সেইবোৰৰ ওপৰত আমি ডিসকাস কৰোঁ প্ৰথমে এটা বাৰ্নিং প্ৰবলেম লওঁ প্ৰবলেমটো আমি লিংক কৰি দিওঁ আমাৰ প্ৰডাক্টৰ লগত সেই প্ৰডাক্টে কেনেকৈ সলভ কৰিব সেইবোৰৰ ওপৰত আমি ভিডিঅ' বনাওঁ সেলছ ভিডিঅ' বুলি কয় সেইবোৰক নেক্সট হৈ গ'ল ৰিটাৰ্গেটিং অনলাইন যেতিয়া আপুনি লিড জেনেৰেট কৰে অথবা সেল কৰে তেতিয়াহ'লে এটা সাৰ্ভেত পোৱা গৈছে যে এজন মানুহক কনভাৰ্ট কৰিবলৈ মিনিমাম আপুনি এংগেজ কৰিব লাগিব তেওঁলোকৰ কণ্টেণ্টৰ লগত এংগেজ কৰিব লাগিব মিনিমাম 7 বাৰৰ পৰা 8 বাৰ তেওঁলোক আপোনাৰ ভিডিঅ' চাব অথবা আপোনাৰ লেণ্ডিং পেজত যাব 7 বাৰ 8 বাৰ এংগেজ কৰিব তাৰ পিছতে তেওঁ কনভাৰ্জনটো হয় এইটো হৈছে এভাৰেজ গতিকে এজন মানুহক এবাৰ এড দেখাই পেলাই কেতিয়াও তেওঁ কনভাৰ্ট কৰিব নোৱাৰে সেইটো কাৰণে তেওঁ ৰিটাৰ্গেট কৰিব লাগিব কোনোবাই আপোনাৰ ভিডিঅ' চাইছে তেওঁ পুনৰ ৰিটাৰ্গেট কৰিব লাগিব পুনৰ এড দেখাব লাগিব কোনোবাই আপোনাৰ ৱেব পেজত কৈছে তেওঁ পুনৰ এড দেখাব লাগিব সেইটো হৈছে ৰিটাৰ্গেটিং কৰি পেলাই আপোনাৰ সেল ইনক্ৰিজ কৰিব পাৰে নিজৰ বিজনেছৰ কাৰণে 3 নম্বৰটো হৈ গ'ল সেলছ ফানেল মানে হৈছে আপোনাৰ স্টেপ বাই স্টেপ প্ৰসেছ অৰ্থাৎ এজন আনএৱাৰ মানুহক আনএৱাৰ প্ৰসপেক্টক কেনেকৈ আপুনি এৱাৰনেছ ক্ৰিয়েট কৰিবলৈ কেনেকৈ তেওঁ এটা স্টেপ বাই স্টেপ জাৰ্নি লৈ পেলাই তেওঁক আপোনাৰ বাইং কাষ্টমাৰলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰি সেইটো হৈছে সেলছ ফানেলৰ দ্বাৰা আপোনাৰ নিজৰ বিজনেছৰ সেল ইনক্ৰিজ কৰিব পাৰিব এতিয়া এই ষ্ট্ৰেটেজিবোৰ আপুনি এপ্লাই কৰিব বিচাৰে নেকি যদি আপুনি বিচাৰে তেতিয়াহ'লে আপুনি সেল ডাবল কৰিব সেই এপ্লাই কৰিবৰ কাৰণে মই এটা সিম্পল আৰু ইজিলি ইউজ কৰিব পৰা এটা সিস্টেম ক্ৰিয়েট কৰিছোঁ প্ৰথমে মই নিজৰ ওপৰত এপ্লাই কৰিছোঁ মই ক্লায়েণ্টৰ ওপৰত এপ্লাই কৰি পেলাই এটা সিম্পল সিস্টেম অনলাইন সিস্টেম এটা ক্ৰিয়েট কৰিছোঁ যাৰ দ্বাৰা আপুনি নিজৰ বিজনেছৰ ওপৰত এপ্লাই কৰিব পাৰে অতি সহজত আৰু নিজৰ বিজনেছটো গ্ৰো কৰিব পাৰে এই সিস্টেমটো হেতু কাৰণে মই সিস্টেমটো আপুনি জানিবৰ কাৰণে হেতু কাৰণে মই এটা মাষ্টাৰ ক্লাছত কনভাৰ্ট কৰিছোঁ গোটেই সিস্টেমটো 5 ডে স্মল বিজনেছ ট্ৰান্সফৰমেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ যাৰ দ্বাৰা আপুনি নিজৰ উইদিন 5 ডেজ আপুনি নিজৰ বিজনেছটো কনভাৰ্ট কৰিব পাৰিব আৰু সেলছ আৰু লিড জেনেৰেশ্যন প্ৰচেছটো আপুনি অটোমেট কৰিব পাৰিব আৰু সেল ইনক্ৰিজ কৰিব পাৰিব এই মাষ্টাৰ ক্লাছত ডে নম্বৰ 1 আমি অভাৰভিউ ল'ম আৰু মাৰ্কেটিং ফাণ্ডামেণ্টেলছ আৰু বাইং সাইকোলজিৰ বিষয়ে শিকিম ডে নম্বৰ 2 শিকিম আমি সেলছ ভিডিঅ' কেনেকৈ বনায় ডে নম্বৰ 3 আমি সেলছ ফানেলৰ বিষয়ে শিকিম ডে নম্বৰ 4 আমি শিকিম ট্ৰাফিকৰ বিষয়ে অৰ্থাৎ ফেচবুক এড A to Z শিকিম আৰু ডে নম্বৰ 5 আমি অনলাইন আপুনি যাব পাৰিম অনলাইন গোটেই সিস্টেমটো ক্ৰিয়েট বনাব পাৰিম নিজৰ বিজনেছৰ কাৰণে যিকোনো বিজনেছৰ কাৰণে আৰু নিজৰ সেলছ আৰু লিড জেনেৰেশ্যন কৰা প্ৰচেছটো সম্পূৰ্ণৰূপে অনলাইন অটোমেট কৰিব পাৰিম যদি আজি এই মাষ্টাৰ ক্লাছটো আপুনি সাইন আপ কৰে আজি যোনটো মাষ্টাৰ ক্লাছ 5 ডে স্মল বিজনেছ ট্ৰান্সফৰমেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ আজি যদি সাইন আপ কৰে তেতিয়াহ'লে আপুনি তিনটা বোনাছ পাব বোনাছ নম্বৰ 1 499 ৰুপিজৰ সিক্ৰেট ফেচবুক চেকলিষ্টখন পাব বোনাছ নম্বৰ 2 আপুনি 5খন ই-বুক পাব গোটেই কোৰ্সটোৰ 5খন ই-বুক পাব বোনাছ নম্বৰ 3 500 টকাৰ আপোনাৰ আল্টিমেট গাইড টু ৰান প্ৰফিটেবল ফেচবুক এড ফৰ আৱাৰ লোকেল বিজনেছ ই-বুকখন পাব যদি আপুনি আজি সাইন আপ কৰে আৰু এইটো সাইন আপ কৰিবৰ কাৰণে আপুনি 5000 10000 টকা খৰচ কৰিব নালাগে মাত্ৰ 99 ৰুপিজ আপোনাৰ ইভিনিং সেকশনতকৈ কম হ'ব গতিকে পলম নকৰক তলত দিয়া সাইন আপ বাটনটো ক্লিক কৰক আৰু সাইন আপ কৰক আজিলৈ ইমানেই থেংক ইউ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট সি ইউ ইন দ্য মাষ্টাৰ ক্লাছ থেংক ইউ